নমস্কার বন্ধু বান্ধবী সকল, এই মুহূর্তত আহি পৰিছে অসমৰ অসমবাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 8 আগষ্ট। অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ খবৰ। প্ৰতিগৰাকী মহিলাৰ একাউণ্টত দিব 35,000 কোটি টকা। জানি লওক কিদৰে কৰিব আবেদন, সবিশেষ জনাম আপুনি কেনেকুৱাকৈ আবেদন কৰিব আৰু তাৰ লগতে মানিব লাগিব কেইটামান নিয়ম। কি নিয়মত আপুনি আবেদন কৰিব সবিশেষ জনাম। মহিলাসকলে কিদৰে লাভ কৰিব 10,000 কোটি টকা। প্ৰথম পৰ্যায়ত চৰকাৰে আপোনালোকক প্ৰদান কৰিব 10,000 টকা ডাইৰেক্ট বেংক একাউণ্টত। প্ৰথমতে আপোনালোকক যিখন প্ৰথম কিস্তিটো আপোনালোকক প্ৰদান কৰিব সেইখন টকা আপুনি কেনেকুৱাকৈ লাভ কৰিব। ধন লাভৰ বাবে মুখ্যমন্ত্ৰী ঘোষণা কৰিছে নিয়ম। কি নিয়মত আপুনি লাভ কৰিব চৰকাৰৰ এই আঁচনিৰ টকা। জীৱিকা সুকীয়ে 2 এদিনতে যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাৰ সৈতে আৰু ইয়াক ঘোষণা কৰিছে মুখ্যমন্ত্ৰী জীৱিকা সুকীয়ে। অতি শীঘ্ৰেই আত্মসহায়ক গোটৰ যিসকল মহিলা আছে সেইসকলৰ লগত যোগাযোগ কৰিব। জীৱিকা সুকীৰ পৰা মহিলাসকলে প্ৰমাণ পত্ৰ ল'ব পাৰিব আৰু জীৱিকা সুকীয়ে ঘৰে ঘৰে যেতিয়া যাব তেতিয়া আপোনালোকৰ সম্পূৰ্ণকৈ এখনকৈ প্ৰমাণ পত্ৰ দিব। প্ৰমাণ পত্ৰ হিচাপে আপোনালোকে এখন ফৰ্ম দিব আৰু ফৰ্মত সম্পূৰ্ণখিনি আপোনালোকে লিখিব লাগিব। কি লিখিব লাগিব আৰু আপুনি কেনেকুৱাকৈ ফৰ্মটো ফিল কৰিব চাওক। ইয়াৰ পিছতে মহিলাসকলে কি ব্যৱসায় কৰিব বিচাৰিছে সেয়া লিখিব লাগিব আৰু চৰকাৰে যিখন আপোনালোকক প্ৰমাণ পত্ৰ দিব সেইখন পত্ৰতে আপোনালোকে লিখিব লাগিব আপুনি কি ব্যৱসায় কৰে। হাঁহ কুকুৰা ব্যৱসায় কৰিবনে দোকান দিব এই তথ্য দিব লাগিব। লগতে ইয়াৰ পিছতে প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 কোটি টকা। প্ৰথম বছৰৰ মহিলাসকলক দিয়া হ'ব 10,000 কোটি টকা আৰু প্ৰথম বছৰত চৰকাৰে প্ৰদান কৰিব 10,000 কোটি টকা। তাৰ পিছত চাওক এই 10,000ৰ পিছত পুনৰ 25,000 টকা দিব চৰকাৰে আৰু এয়া আপুনি কোন পৰ্যায়ত লাভ কৰিব পাৰিব সেয়াও সম্পূৰ্ণকৈ দিয়া আছে। 12,500 টকা চৰকাৰে দিব আৰু 12,500 টকা বেংকে আপোনালোকক প্ৰদান কৰিব ডাইৰেক্ট বেংকত। কিন্তু এই টকাখিনি আপোনালোকক লোন হিচাপে দিয়া হ'ব 25,000 টকা। চাওক ইয়াৰে 12,500 টকা বেংকক লোন হ'ব আৰু আপোনালোকৰ 12,500 টকা বেংকত লোন হিচাপে হ'ব আৰু এইখিনি টকা আপোনালোক ঘূৰাই দিব লাগিব লোন হিচাপে, যিখিনি আপুনি 25,000 টকা ল'ব আৰু বাকী যিখিনি আপোনালোকৰ 12,500 টকা থাকিব এইখিনি আপোনালোকক চৰকাৰে ঘূৰাই দিব বেংকক। এইখিনি আপোনালোকৰ বেংকত ঘূৰাই দিব নালাগে। লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ খবৰ। সম্পূৰ্ণকৈ দেখা পাইছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নতুনকৈ এটা ঘোষণা কৰিছে মহিলাসকলৰ বাবে এটা নতুন আঁচনি। চ' বন্ধুসকল, আজিৰ মোৰ ভিডিঅ'খনত আপোনালোকে কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ এটা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।